Dispur thanat jerar honmukhin soy krikhi unnayan bikhoya mokhi porikhar bikhongotir totthyo bisari jera soy bikhoya APS SAS or pisot heotia koi todontor autot humai porise 18 gora koi krikhi unnayan bikhoya 2013 aru 2014 borkhon onusthito hua krikhi unnayan bikhoyar porikhat uttirno hoy Sakori lab korisil akhijon koi prarthie kintu ei nijukti prokriyat bhoyaboho kelengkari hongotito huar obhijogani bhongagor thanat ek gusor ruju korisil bedanto bikas namor egoraki bonchito prarthie ei gusor bhittite todonto prokriya arambho kori greptar korisil APSR opokhaito adhyaksho rakesh pal ar bohonto dolek Rakesh Pal aur Bokhonto Dole greptar pisote puhor loi aisil kidore lakh lakh tokat bikri hoisil ekuta krikhi unnayan bikhoyar pot OMR sitot porikha pati arambho korisil sakorir beha moukhik porikha dhonor bolot labh korisil number moukhik porikhar number je dhonor bandulor pot nirbhor kori hal holoni korisil heya sposto hoi porisil forensic or protibedonot itimoddhe forensic or por arokhir hatot ahi porise 27 jonor phalafol ইয়াৰে 9 জনে চাকৰি লাভ কৰা নাছিল যদিও 18 জন কৰ্মৰত আছিল ৰাজ্যৰ ভিন্ন প্ৰান্তত যোৱা 14 জুলাইত 10 গৰাকী কৃষি বিষয়াক দিছপুৰ থানাত জেৰা চলোৱাৰ পিছত হুকুৰবাৰে পুনৰ দিছপুৰ থানালৈ তলব কৰা হৈছিল আহ বিষয়া কিন্তু তাৰ বিপৰীতে হুকুৰবাৰে দিছপুৰ থানাত হাজিৰ হ'ল 6 গৰাকী বিষয়া লক্ষীমপুৰৰ জয়ন্তজি দাস কোকৰাজাৰৰ তৃতীয়ৰঞ্জন ৰয় ডিব্ৰুগড়ৰ আলপনা দেউৰী মাইবগৰ সেনজনী বহৰী দীপুৰ ৰুখেশৰ টিমুং আৰু তিনিচুকীয়াৰ জ্যোতিবন দত্ত উপস্থিত নহল মৌসুমী হৈকিয়া আৰু বিদ্যুৎ কুমাৰ দাস আঠজন মাতিছিল ছজন আহিলে আঠজনৰ ভিতৰত ছজনৰ জেৰা হৈছে তেওঁলোকে জেৰাত মই অস্বীকাৰ কৰিছে একচুৱেলি তেওঁলোকৰ মাৰ্কবিলাক বঢ়াই দিয়া আছে এফএছএল ৰিপৰ্ট মতে সেইকাৰণে তেওঁলোকক মতা হৈছিলে তেওঁলোকৰ ওপৰত সম্পূৰ্ণ সন্দেহ আছে যে তেওঁলোকৰ কিবা মানে পৰীক্ষাত এনে মেলি আছে প্ৰায় 4 ঘণ্টা ধৰি চলা জেৰাৰ অন্তত তদন্তকাৰী বিষয়া সুজিত হৈকিয়াৰ মন্তব্য এই পৰ্যন্ত দোষ স্বীকাৰ কৰা নাই জেৰাৰ সন্মুখীন হোৱা বিষয়াকেইগৰাকীয়ে এইটো এৰেষ্টৰ কথা অহা নাই তদন্ত আগবাঢ়ি গৈ আছে পিছত এইটো সিদ্ধান্ত কৰা হ'ব তেওঁলোকে এৰেষ্ট হ'বনে কি হ'ব ফৰেনচিক প্ৰতিবেদনত সকলো স্পষ্ট হৈ পৰিলেও এতিয়াও জেলৰ লোকাপদ সোমাবলৈ বাকী আছে এই 18 গৰাকী কৃষি উন্নয়ন বিষয়া কিন্তু এই সমগ্ৰ কেলেংকাৰীত নাম হাঙুৰ খাই থকা এপিএছচিৰ অন্যতম দুই কলংকিত সদস্য সামেদুর ৰহমান আৰু বি ৱানজাৰক এই পৰ্যন্ত আৰক্ষীয়ে সোধা পোছা নকৰাক লৈ সৃষ্টি হৈছে আন এক বিতৰ্কৰ কেমেৰা পাৰ্চন নিতুল কৃষ্ণৰ সৈতে ভাস্কৰ জ্যোতি হাজৰিকা নিউজ 18 অসম নৰ্থ ইষ্ট